নমস্কাৰ বন্ধুসকল, মই পদ্ম গগৈ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালেই। আজি আমাৰ হৰিগৃহত নামঘোষা পাঠ আৰু ব্যাখ্যা অনুষ্ঠান এভাগ আয়োজন কৰা হৈছিল। পাঠ কৰিছিল তিতাবৰ চামগুৰি উমা সোণোৱাল বাপে, আৰু ব্যাখ্যা কৰিছিল তেজপুৰ বিশ্বনাথ চাৰিআলি বিনীত বৰা বাপে। তাকে আপোনাসবক মই এটি ব্লগ ভিডিও বনাই দেখুৱাইছোঁ। আপোনাৰভাৱে ভিডিঅ'টি চাই ভাল পালে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিছোঁ। ধন্যবাদ। এই ক্ৰীড়াভাগীকে আপোনাসকলৰ ফোনত আলোচনা কৰা হৈছে আৰু আমি উঠাহাস্তৰ কীৰ্তন আৰু প্ৰভোজনাই ব্যাখ্যাৰূপে আগবঢ়াব বস্তু আমি নামঘোষা
Krishna, Jai Guru Shankar, Param Bhakti Bhajan, Aji Moriani, Nagajan Kansari Katharan Parvata, Nandia Gyanodaya Patroni Kathar, Uddugat, অনুষ্ঠিত এই মহান ভক্তিপূর্ণ অনুষ্ঠানের পবিত্র স্থলী উপবিষ্ট নররূপী নারায়ণ সদৃশ ভকত প্রাণ বা বাহু সমস্ত মাতৃস্বরূপায় সমস্ত দেশ তথা জাতির মেরুদণ্ড স্বরূপ যুবক যুবতী বন্ধু বান্ধবীসকল অতি মৰমৰ কণ কণ মইনা মইনী ভাইটি ভণ্টি শিশুভক্তসকল জয় জয়তে আমি আপোনাক হওক মহামহন্তৰ অভয় চৰণত শীত হৈ ভক্তিভৰা সেৱা নিবেদিছোঁ আমি সেৱা নিবেদিছো এই পাথৰ আসন অলংকৃত কৰা সন্মানীয় পাথৰ বাপজনা আমি সেৱা নিবেদন কৰিছো এই অনুষ্ঠানত উদ্যোগা আদৰী সমিতিৰ আমন্ত্ৰণত উপস্থিত থকা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জিলা পৰ্যায়ৰ তথা আঞ্চলিক পৰ্যায়ৰ সাংগঠনিক দিশৰ দায়িত্বত থকা জ্ঞানদেষ্ট বাবাই সমস্ত বিভিন্ন প্ৰাথমিকৰ পৰা আমন্ত্ৰিত সমস্ত বাবাই পুনৰবাৰ শ্ৰদ্ধাভৰা সেৱা নিবেদিছোঁ আমাৰ লগত সতীৰ্থ হৈ অহা দুয়োজন বাপকো আমি শ্ৰদ্ধাভৰা সেৱা নিবেদন কৰি এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ যে আমি যদিও আপোনালোকৰ এই অনুষ্ঠানত চাৰে এঘাৰ বজাত উপস্থিত হোৱাৰ কথা আছিল কিন্তু বিশ্বনাথৰ পৰা আহি যথেষ্ট যানজঁটৰ সন্মুখীন হোৱাৰ কাৰণে বহু পলমকৈ আপোনালোকৰ মাজত উপস্থিত হ'ব লগা হ'ল তাৰ বাবে আমি আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ আৰু আমি এটা কথা আপোনালোকক জনাওঁ যে মহাপুৰুষ শ্রী শ্রী মাধবদেবর হৃদয়ত পঞ্জীভূত হয়ে থাকা কৃষ্ণ সম্পর্কে জ্ঞানের বহির্প্রকাশই হয়েছে অন্যতম শাস্ত্র নাম গোসা তার পাঠ বাগদনায় করেছে তার আধারত আলোচক হিসাবে আমাক আপনাদের আমন্ত্রণ করেছে কিন্তু আমার মূল লক্ষ্য উদ্দেশ্য হয়েছে আপনাদের দৰে মহামহন্তৰ চৰণ সেৱা ধৰি জীৱন ধন্য কৰা কাৰণ শাস্ত্ৰত কৈছে যে দূৰ দূৰণি তীৰ্থলৈ যাবৰ কোনো প্ৰয়োজন নাই যদিহে ভকতৰ চৰণ সেৱা ধৰিব পাৰি গতিকে আমাৰ কাৰণে আপোনালোকৰ চৰণ কমলেই হৈছে পবিত্ৰ তীৰ্থক্ষেত্ৰ এই উপলক্ষে আমি আপোনাসকলৰ চৰণত সেৱা ধৰিবৰ কাৰণে আহিছোঁ কাৰণ এই গোসাশাস্ত্ৰৰ মধু আহৰণ কৰি আপোনালোকৰ মাজত দিবৰ কাৰণে আমাক যদিও আপোনাসকলে আদেশ দিছে আমি আপোনাসক তথা ঈশ্বৰৰ দাস ঈশ্বৰে যেনেকৈ কোৱায় আমি তেনেকৈ আপোনালোকৰ মাজত ক'ম কিবা ভুল ভ্ৰান্তি হ'লে গঠনমূলক পৰামৰ্শৰে আপোনালোকে আঙুলিয়াই দিব এইকাৰণেই যে আমি আপোনালোকৰ মাজত যিখিনি কথা অৱতাৰণা কৰোঁ সেই কথাখিনি মাত্ৰ আমাৰ স্বয়ংক্ৰিয় ক্ষমতা নাই যে আমুক কিতাপৰ আমুক পাঠকত কি আছে এই বস্তুটো মেলি চাই পেলাই কিনো আছে বুলি জানি ল'বলৈ আমাৰ নিজৰ সক্ষমতা নাই গতিকে কোনোবা এজন ব্যক্তিয়ে বা কোনো সাধু সন্ত সাধু মহন্তই যিখিনি পঢ়ি আমাক শুনায় তাৰ পৰা আমি যিখিনি জ্ঞান পাওঁ সেইখিনিহে আপোনালোকৰ দৰে মহন্তসকলৰ মাজত আদান প্ৰদান কৰোঁ গতিকে ইয়াত কিবা ভুল হ'লে ক্ষমা কৰিব তাতে ঘোষা যাক বগৰীৰ ফলৰ লগত তুলনা কৰিছে আপোনালোকে সকলোৱে জানে
गनेहन महान शास्त्र अमृत अपने महंत पान कर दायित्व दी नेदेखा जन आशीष और आदेश शिविर लोन जनेको परचालना कर आशा आम आगे इतिम्य पाठद बड़ सुंदरको पाठ भाग्य आगे लग गई से अपना गम पाले जो मुक्ति निष्पृह जी सही भगत नमो रसमय मागुमी महापुरुष माधवदेवे श्री श्री माधवदेवे आम पंच प्रकार जी मुक्ति आलुक्य सालुक्य सामुक्य सालुक्य बान बाण ये पाँच प्रकार मुक्ति को आशा नक निस्थे पाँच अन्य तो आशा नक पाँच प्रकार मुक्ति को आशा नक जी भक्ति पड़ी जाए जुगे रसजुक्त भक्ति स्वाद तो उपलब्धि जत्न कर तक आम मजदूर सुंदर कब्यिक ऐश्वरिक चिंता कलमेरे प्राण पुआ तुलिसे कैसे रसमय मामू भगवती रसजुक्त भगवती आहान कर पाँच प्रकार मुक्तर प्रति कमना भगत माध्यम रसजुक्त भगवती कमना रसजुक्त भगवती मानने कि इतना के रस आए कारण प्रति बस्तुए स्वाद थके आम जिको बस्तु खा लगे जला तीता टेगा मिठा इत्यादि स्वाद पाँ इत भक्ति रसर स्वाद तो क्या उपलब्धि आम जत्न कर कने का शास्त्र पढ़ी केवल श्रवण कीर्तन द्वारा उपलब्धि नारे ये रसजुक्त भक्ति जी स्वाद आपे अनुभव पारने आज पुवार बर्तमान इतना दु बजी पार हूँ आपन इतना पढ़ी आज कौन भगरों ना एलाह ना ईश्वर प्राप्ति अर्थात भकते भगवंत संजुगर अक आशा आम सक अधीर आग्रह बहि अर्थात भकते भगवान बहुज भकत समावेश कृष्ण कथा आलाप हृदय जी आनंद सृष्टि है सीटे तो रसजुक्त भक्ति जीकोदिया महापुरुष माधवदेवे मुक्ति को कामना नक भकत जुगे पाबर कारण इच्छा प्रकाश करते कारण सी भकत की समस्त मस्त कमनी अर्थात सी भकत भगवंत शीरत स्थान पासे भगवंत शीरत पाँच प्रकार मुकुति कामना नक भकते स्थान पासे जी मुक्ति को कामना नक भकतक जी जन भगवंत मस्तक स्थान दी मस्तक मणि बुली कैसे सी भगवंत भजना कर बाहर आम गत्यंतर ना कारण महापुरुषे कैसे भजो हेन देव जदुपति अर्थात सी परम पुरुष भगवंत आम प्रत्येक व्यक्ति भक्ति माध्यम भजना कर अभ्यास गढ़ तुम्हें आम सुंदरको घोषणा करे घोषणा कर लगे इतना जो आम बापे गाले लास्टर थी जो गाय जे समस्त समस्त कमन निज भकत अवश्य भजो हेन देव जदुपति द्वित बार जो गाय बोले सकते आसते गाब लगे श्रवण कीर्तन शब्द ब्रह्मविल हृदय और सुंदरको विकसित हम कारण नामे घोषा आम घुष लगे अक बापे घुसिले नपनार मन तो आलस्य भाव तो नाव जी समय पढ़ी थके फुरीबले मन जा द्वित बार जब आप सकते भावजार सकते उच्च मंत्री घोषणा करूँ तीन आम मन एला भाव आलस्य भाव ये आम नायकिया पारे घुसबले कैसे बारे बारे घुस लगे
এই ঘোষা শাস্ত্রর মূল পদৰ মাধ্যমেৰে ভগৱন্তৰ নাম আমি ঘোষণা কৰাৰ অভ্যাস গঢ়ি তুলিবলৈও এক সুন্দৰ চিন্তা প্ৰকাশ কৰি দেখুৱাইছে। যাৰ নাম কৃষ্ণ নাম নাৱে ভৱ কিন্তু কৰি সেই পৰম পুৰুষ ভগৱন্ত যদুপতিৰ নাম দুটাই ইয়াতে ঘোষণা কৰি দিছে, বিশেষত ৰাম আৰু কৃষ্ণ। সেই ভগৱন্তৰ ৰাম কৃষ্ণকে আদি কৰি সমস্ত নাম লৈ আমি কি কৰিব পাৰোঁ, এই ভৱ সংসাৰ কৰিব পাৰোঁ। সেইকাৰণে কৈছে হেৰা কলি যুগৰ জীৱশ্ৰেষ্ঠ মানৱ, এই সংসাৰ কৰিবলৈ হ'লে কিন্তু দুখন নামত উঠিবই লাগিব বিশেষত। সেই দুখন নাম কি, এখন ৰাম নামৰ নাম, এখন কৃষ্ণ নামৰ নাম। যিখন নৌকাত উঠিলে আপুনি আমি অনায়াসে ভৱ সংসাৰ পাৰ হৈ যাব পাৰোঁ। অন্য বস্তুৱে কিন্তু ভৱ সংসাৰ কেতিয়াও পাৰ কৰাব নোৱাৰে। এতিয়া কথা হ'ল, এতিয়া ৰাম আৰু কৃষ্ণ নামৰ নৌকা দুখন আমাক পৰিচয় কৰাই দিলে। এই নৌকাখনত উঠিবৰ কাৰণে আপোনাক এটা বস্তু লাগিব, সেইটোৱে হ'ল নাম ধন। আপুনি এতিয়া বিশ্বনাথৰ পৰা আমি যোৰহাটলৈ আহিছোঁ, আপোনালোক কোনোবা যোৰহাটৰ পৰা অন্যান্য স্থানলৈ যায়, যেতিয়া আপুনি পৰিভ্ৰমণ কৰে বাছেৰে, তেতিয়া আপুনি তাত উঠিবলৈ ধৰোঁতে বা যাত্ৰা কৰোঁতে তাত তাৰ বিনিময়ত আপোনালোকে ভাড়া দিব লাগে। এতিয়া এই ৰাম আৰু কৃষ্ণ নামৰ নৌকাত উঠাৰ লগে লগে আপোনালোকে এটা ভাড়া দিব লাগিব, সেই ভাড়াটোৱে হ'ল নাম ধন। এতিয়া নাম ধন ভাড়া দিবলৈ হ'লে আপোনাৰ জমা থাকিব লাগিব, জমা নাথাকিলেতো ভাড়া দিব নোৱাৰে। এতিয়া বেংকত যদি পইচাই জমা নাথাকে উলিয়াবলৈ গ'লে কি বুলি ক'ব, জিৰ' বুলি ক'ব, একাউণ্টত পইচাই নাই। গতিকে এতিয়া আমি আমাৰ হৃদয়ৰ বেংকত নাম ধন জমা কৰিব লাগিব। খৰচ হ'ব কোনদিনা, যিদিনাখন আমি এই সংসাৰ পাৰ হোৱাৰ ৰাস্তাটো অতিক্ৰম কৰিব লাগিব, যাক সহজ অৰ্থত মৃত্যু বুলি কৈছে আৰু আধ্যাত্মিক অৰ্থত গতি বুলি কৈছে। সেই গতিপ্ৰাপ্তৰ সময়ত ধনটো খৰচ কৰিবৰ কাৰণে এতিয়াৰ পৰাই আমি সৎসংগৰ যোগেদি গোটাব লাগিব। গোটালেহে সেই দুখন নাৱত উঠি আপুনি ভাড়া দি পেলাই ভৱ সংসাৰ পাৰ হ'ব পাৰিব। আপুনি যদি নাৱত যেনিবা উঠিল কিবা কাৰণত, উঠাৰ পিছত যদি আপোনাৰ ভাড়াই নাই, আকৌ কি হ'ব লাগিব, পুনৰূপি জননম পুনৰূপি মননম, বাৰে বাৰে জন্ম বাৰে বাৰে মৃত্যু, এই অৱস্থাত পতিত হ'ব লাগিব। সেইকাৰণে কৈছে যাৰ নাম কৃষ্ণ নাম নাৱে ভৱ কিন্তু তৰি পাৱে কৰম কল পাতি যত। এই নাওখন ইমানেই সুন্দৰ নাও, যিখন নাও পৰম পতিতজন পৰম পাপীজনেও তৰিব পাৰে, পৰম পদ লাভ কৰিব পাৰে সেই নাওখনৰ মাধ্যমেৰে, আৰু অতি উচ্চজনেও নামমুখী হোৱাৰ লগে লগে ৰামকৃষ্ণৰ নামৰ শব্দ ব্ৰহ্মত একাত্ম হোৱাৰ লগে লগে তৰি যাব পাৰে। সেইকাৰণে আমি আমাক ইয়াৰ যোগেদি এটা সাৱধান কৰি দিছে, কোনোবা এজন ব্যক্তিয়ে যেনিবা জীৱনৰ আধাখিনি সময় পাপযুক্ত কৰ্ম কৰিয়েই কটালে, কিন্তু দৈব্যক্ৰমে যদি তেওঁ সাধুসংগৰ যোগেদি স্বভাৱৰ পৰিৱৰ্তন হৈ সেই ৰাম নামৰ কৃষ্ণ নামৰ নৌকাত উঠিব পৰা নিজকে প্ৰস্তুত কৰি ল'লে, সেইজনক আমি কেতিয়াও সমালোচনা কৰিব নালাগে। এইটো অকল ইয়াতেই নহয়, স্বয়ং নাৰদেও ব্যাসক কৈ থৈ গৈছে যে কোনোবা এজন ব্যক্তিয়ে যদি ৰাম নামৰ বা কৃষ্ণ নামৰ নৌকাৰ এটা চিৰিটো বগালে, জানিবা যে সেইজনৰ কোনো কাৰণত অকল্যাণ নাই, কল্যাণ তেওঁ হ'বই। সেইকাৰণে আমি কোনোবাই বেয়া কাম কৰিলে বুলিয়ে আমি কেতিয়াও সমালোচনাও কৰিব নালাগে, তেওঁক বৰঞ্চ সৎসংগৰ মাজলৈকে উদ্ধাৰ কৰি আনিবৰ কাৰণে আমি যত্ন কৰিব লাগে। কাৰণ পতিতজনেও এই নাৱত উঠি পেলাই তৰি যাব পাৰে বুলি ক'লে, সদানন্দ সনাতন হেনয় কৃষ্ণক সদা উপাসা কৰো হৃদয়ত। গতিকে যিজন ভগৱন্তৰ হৃদয় আনন্দৰে পৰিপূৰ্ণ, যিজন সনাতন চিৰশাশ্বত, সেই ভগৱন্তক মহাপুৰুষে হৃদয়ৰ পৰা উপাসনা কৰি আমাক সকলোকে তেওঁক উপাসনা কৰিবৰ কাৰণে আহ্বান জনাইছে আজিৰ এই পাঠৰ মাধ্যমেৰে। কেৱল এদিন কৰিলেই নহ'ব, এবছৰৰ মূৰত, ছমাহৰ মূৰত, মাহেকৰ মূৰত, প্ৰসেকৰ মূৰত এটা দিন গোট খাই পেলাই উপাসনা কৰি পেলাই পাহৰি গ'লেই নহ'ব। নিত্যভাৱে অকণমান সময় উলিয়াই তেওঁৰ ভগৱন্তৰ চিন্তা কৰিবৰ কাৰণে আমি সময় উলিয়াই ল'ব লাগিব কৰ্মময় জীৱনৰ মাজত, কাৰণ তেওঁ আমাৰ কাৰণে কিমান ত্যাগ কৰিছে, তেওঁ আমাক কি দিছে, কি দিয়া নাই আপোনালোকে চাওক। অতীতৰ সময় আৰু কলিযুগৰ লোকসকল, মই ঘোষাৰ আৰম্ভতে আমি এই কথাখিনি আপোনালোকৰ মাজত আলোচনা কৰিছোঁ, ইয়াত যিহেতুকে কৈছে যে
সদানন্দ সনাতন হেন কৃষ্ণ কথা উপ।